মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই বজাৰলৈ গৈছিলোঁ, ধান জলকীয়া কেইটামান পালোঁ। তো মোৰ মন গ'ল ইমান আচাৰ দিবলৈ, তো সেইকাৰণে আজি এইকেইটা মই আচাৰ দিম। আৰু মই কি ধৰণে আচাৰ দিম আপোনালোকে চাওক। আৰু এইকেইটা মই ভালকৈ ধুই ল'ম। আৰু এতিয়া মই ইয়াত ঠাৰিকেইটা নেপেলাওঁ, যেতিয়া ধোৱাৰ পিছত শুকাই যাব তেতিয়াহে ঠাৰিকেইটা মই পেলাম। এয়া চাওক, এইদৰে মই ভালদৰে ধুই ল'লোঁ। এতিয়া মই অলপ ৰ'দত দিম, যাতে পানীখিনি জলকীয়াখিনি ইমান শুকাবলৈ নিদিওঁ, মই পানীখিনিয়ে জাষ্ট শুকাব, সেই তেনেকুৱা মই ৰ'দত দিওঁ। যদি ৰ'দ নাথাকে তেতিয়াহ'লে টাৱেল এখনেৰে ভালকৈ মুচি পেলাই অলপ ফেনৰ তলত থৈ দিব। এতিয়া মই ঠাৰিখিনি আঁতৰাই দিম ইয়াৰ পৰা, কাৰণ আগত আমি যদি ঠাৰিখিনি আঁতৰাই দিওঁ তেতিয়াহ'লে পানী সোমাই যাব, ধুওঁতে আচাৰ আমাৰ বেয়া হৈ যাব। এয়া চাওক, আমি ঠাৰিখিনি আঁতৰাই দিলোঁ। আৰু মই নহৰু কেইটামানো এই ধৰণে বাকলি এৰাই আৰু ধুই পেলাই মই ৰ'দত অলপ পানী শুকাই ল'লোঁ। এতিয়া মই নহৰুখিনি মই গোটাকৈ নিদিওঁ, এই ধৰণে মই অলপ গ্ৰেট কৰি ল'ম। এই ধৰণে নহৰুখিনি মই গ্ৰেট কৰি ল'ম। গ্ৰেট কৰি দিলে ইমান ভাল হয় টেষ্ট খাবলৈ, গোটা দিলেও ভাল হয়, গ্ৰেট কৰিলেও ভাল হয়। দুই ধৰণেও খাবলৈ টেষ্ট অলপ বেলেগ বেলেগ হয়। আৰু এতিয়া মই অলপ গ্ৰেট কৰি পূৰা নহয়, মিহি নহয়, অলপ টুকুৰা টুকুৰা কৰি দিম। এই ধৰণে চাওক, এই ধৰণে টুকুৰা হ'ব। আৰু এতিয়া মই ইয়াৰ বাবে মছলা বনাম। মই শুকান জলকীয়া কেইটামান ভাজি ল'ম। আৰু মই প্ৰথমতে শুকান জলকীয়াকেইটা পিছত মছলা দিম, নহ'লে কি হ'ব, শুকান জলকীয়াকেইটা ভালকৈ নাভাজি আৰু মছলাখিনি জ্বলি যাব। প্ৰথমতে মই শুকান জলকীয়াখিনি ভাজি ল'লোঁ। আৰু এতিয়া মই মছলা দিম। মই এতিয়া ধনিয়া 2 চামুচ লৈছোঁ, আৰু সৰিয়হ মই 2 চামুচমান ল'ম। আৰু মছলা মই বেছিক মছলা দিম, খালি জিৰা 1.5 চামুচমান লৈছোঁ। আৰু মই ইয়াত জনিগুটি কেইটামান লৈছোঁ। আৰু এতিয়া মই এইকেইটা ভালকৈ ভাজি ল'ম। আৰু একেবাৰে ল' ফ্লেমত ভাজিব লাগিব। যদি অলপ মছলা বেছি ভজা হয় আচাৰটো অলপ তিতা তিতা লাগিব। এতিয়া মোৰ মছলাখিনি ভজা হৈ গ'ল। মই এতিয়া এইখিনি ঠাণ্ডা কৰি ল'ম। ঠাণ্ডা কৰি তাৰপিছত মই মিক্সিত পিচি ল'ম। যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ ভাল লাগে, প্লিজ লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু এইকেইটা মই এতিয়া ভালকৈ পিচি ল'ম, কিন্তু মিহিকৈ নিপিচোঁ, অলপ হেৰি থাকিব। এই ধৰণে চব মিহি কৰা নাই, মই এই ধৰণে পিচি লৈছোঁ, কাৰণ আচাৰৰ মছলাটো মিহি হ'লে আচাৰটো ভাল নালাগে। আৰু এতিয়া মই এটা মিক্সিং বল ল'ম, আৰু ইয়াত মই জলকীয়াখিনি ঢালি দিছোঁ, আৰু নহৰুখিনিও ইয়াত ঢালি দিম। এই ধৰণে নহৰুখিনিও ইয়াত ঢালি দিম। আৰু এতিয়া ইয়াত মই নিমখ দিছোঁ, আৰু অলপ বগা নিমখ দিছোঁ। আৰু আচাৰত অলপ ক'লা নিমখ দিলেও বহুত ভাল হয় খাবলৈ, সেইকাৰণে মই ক'লা নিমখ দিছোঁ। হালধি দিছোঁ, যিহেতু মই আগত হালধি ব্যৱহাৰ কৰা নাই, সেইকাৰণে এতিয়া হালধিটো দিছোঁ। দি পেলাই মই যাতে হালধি আৰু নিমখখিনি প্ৰথমে ভালকৈ লাগি যায়, সেইকাৰণে মই প্ৰথমতে ভালকৈ মিলাই লৈছোঁ। কাৰণ মছলা চছলা দিয়াৰ আগত হালধিটো কোট হৈ গ'লে আচাৰটো ভাল হয়, অলপ বেছি দিনলৈকে ভাল থাকে। এতিয়া মই অলপ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ, আৰু অলপ কালিজিৰা কেইটামান দিছোঁ। আৰু এতিয়া মোৰ পিচা মছলা মই গোটেইখিনি নিদিওঁ, মই একেবাৰে কম মছলা দিম ইয়াত। এইখিনি মই এইদৰে পিচি থৈ দিম বটলত সুমুৱাই, যাতে মই বেলেগ কিবা আচাৰ দিলেও সেইখিনি দিব পাৰোঁ। এতিয়া মই ইয়াত অলপ তেল দিম। এতিয়া বেছি তেল নিদিওঁ, মই অলপ তেল দিম, পিছত মই আকৌ তেল দিম। এতিয়া মই অলপ তেল দি এইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। আৰু এই আচাৰটো মই একেবাৰে সহজভাৱে বনাইছোঁ, ইয়াত ইমান একো ঝামেলা নাই, কিন্তু খাবলৈ বহুত টেষ্ট হয়। আৰু মোৰ লাগিছিলে অলপ কম হৈছে, এইটো মই আৰু অলপ তেল দিছোঁ। মানে গোটেইকেইটা বস্তু আৰু তেল একেবাৰে ভালকৈ মিক্স যাতে হয়, সিমানখিনি প্ৰথমতে তেল দিব। আৰু এতিয়া মই ভিনেগাৰ, চাওক বাতিৰে আধা বাতিতকৈও কম মই ভিনেগাৰ দিছোঁ। ভিনেগাৰ দিলে আচাৰখিনি অলপ সোনকালে কোমল হ'ব, আৰু তাৰ শ্বেল্ফ লাইফটো বাঢ়ি যাবগৈ।
আৰু এয়া চাওক, এতিয়া মই এইখিনি এইদৰে ভালকৈ মিক্স কৰি ল'ম। এতিয়া মিক্স কৰি এইখিনি মই কি কৰিম, এদিনৰ কাৰণে মই এই ধৰণে খোলা ৰ'দতে দি দিম। এই ধৰণে দিলেও আৰু বহুত ভাল হয় মানে। আৰু এতিয়া এইখিনি মই চাওক, ইমানখিনি মোৰ মছলা বাচি গ'ল। এইখিনি মই এটা কণ্টেইনাৰত সুমুৱাই থৈ দিম। আৰু এয়া চাওক, মই আচাৰত আৰু অলপ তেল মিলাই দিলোঁ। এদিন ৰ'দ দিয়াৰ পিছত পিছদিনাখন এইখিনি মই আৰু ভালকৈ আৰু আধা বাতিমান তেল মিলাই দিলোঁ। তেল মিঠাতেলেই মিলাইছোঁ মই। এতিয়া এই টেমাটো মই ভালকৈ ধুই পেলাই ৰ'দত শুকুৱাই দিলোঁ। আৰু এতিয়া মই ইয়াত এইখিনি আচাৰখিনি ঢালি দিম। আৰু আচাৰখিনি ঢালাৰ পিছত এসপ্তাহমান আমি ৰ'দাম। এসপ্তাহমান ৰ'দত থৈ দিম। তাৰপিছত আচাৰখিনি খাব পৰা হৈ যাব। দেখিছেনে, ইমান সহজ ৰেচিপি আৰু ইমান সহজভাৱে মই আচাৰটো প্ৰস্তুত কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ট্ৰাই কৰিব।